हेलो एवरीवन, वेलकम टू माय क्लास। मोर आको एटा नतुन भिडिओ लय सकलोके पुनर स्वागतम जानिसो। आहा करिसो जे आमार ए 500 के अधिक एमसीक्यू सीरीज सकलोके हेल्प करिसे। जदि मोर भिडिओ बो ভাল লাগি থাকে ভিডিও বো শেয়ার কৰিব আৰু চেনেল খন যদি সাবস্ক্রাইব কৰা নাই চেনেল খন সাবস্ক্রাইব কৰি দিব। আৰু কাৰোবাৰ কিবা ডাউট থাকিলে কিবা কনফিউজন থাকিলে কমেন্ট সেকশনত জনাব। আজি আসাম জিকে এমসিকিউ সিরিজৰ পার্ট 7 হয়, বলক সেশনটো স্টার্ট কৰো। কোনোবা মোৰ অফলাইন বেচ জইন কৰিব বিচাৰে ইয়া ডিটেইলছ বো দিয়া আছে, আপোনালোকে জইন কৰিব পাৰে। বেচ 15 নৱেম্বৰৰ পৰা স্টার্ট হৈ যাব, ঠিক আছে। तो आज सेशन फर्स्ट क्वेश्चन टू होल व्हाट वाज द अहोम नेम ऑफ गदाधर सिंह। तो गदाधर सिंह अहोम नेम की आसिले हेटो अपन लोग कब लगे साइड ऑप्शन दिया आसे सुहुमु सुलिकफा सुपातफा एंड सुबिनफा की हबो गदाधर सिंह अहोम नेम। तो मैं लास्ट वीडियो तो कइसिलु जे जितु मेडिवल पीरियड है जो अहोम आसिले तात जिमान रजा आसिले सबरे दुटा तीनटा नाम থাকি থাকে, ঠিক আছে আছে। তো হেবু নামবোৰ ভালকে জানি লব আৰু ভালকে মুখস্থ কৰি লব, ঠিক আছে। তো গদাধৰ সিংহৰ আহোম নেমটো কি আছিলে? দা কৰেক্ট আনসার ইজ কি হ'ব? দা কৰেক্ট আনসার ইজ সি সুপাতফা, ঠিক আছে। গদাধৰ সিংহৰ আহোম নেম সুপাতফা। নেক্সট, ইন হুইচ ইয়াৰ নৰনাৰায়ণ একুয়ার্ড দা টাইটেল নারায়ণ। তো কোন সনত নরনারায়ণে নারায়ণ টাইটেলটো লৈছিলে? 1508, 1521, 1540 এণ্ড 1548 কোন সনত লৈছিলে? দ্য কারেক্ট আনসার ইজ সি 1540, ঠিক আছে। নেক্সট নেক্সট কোয়েশ্চনটো চাওঁ কি আছে। ইন হুইচ ইয়াৰ দ্য ট্রিটি অফ মাজুলি ওয়াজ সাইন বিটুইন কোচ কিং নরনারায়ণ এণ্ড দ্য হোম কিং সুকাম্ফা, ঠিক আছে। আহোম কিং আছিলে সুকাম্ফা আৰু কোচ কিং আছিলে নরনারায়ণ। তো সেই দুজনৰ ভিতৰত যিটো তৃতীয় মাজুলী হৈছিলে সেইটো কোন চনত হৈছিলে? 1563, 1553 এণ্ড 1569, 1559 কোন চনত হৈছিলে? দ্য কাৰেক্ট আনসার ইজ কি হ'ব? দ্য কাৰেক্ট আনসার ইজ 1563, অপশ্যন নম্বৰ এ ইজ দ্য কাৰেক্ট আনসার, ঠিক আছে। নেক্সট, তো হেতু আপোনালোকে এতিয়া জানিব পাৰিছে যে তৃতীয় মাজুলী কাৰ কাৰ ভিতৰত হৈছিলে, ঠিক আছে। তো কোচ কিং আৰু আহোম কিংৰ ভিতৰত হৈছিলে। তো কোচ কিং কোন আছিল? নৰনাৰায়ণ আছিল। আৰু আহোম কিং কোন আছিল? সুকাম্ফা। তো সেইবোৰ বস্তু এটা কুৱেশ্যনৰ পৰা ট্ৰাই কৰিব, দুটা তিনিটা কুৱেশ্যনছ আপোনালোকে লাৰ্ণ কৰিবলৈ, ঠিক আছে। বলক নেক্সট কুৱেশ্যনটো চাওঁ কি আছে। হুইচ ডাইনেষ্টি ৰুলড কামৰূপা আফটাৰ দ্য ফল অফ শালস্তম্ভ ডাইনেষ্টি। শালস্তম্ভ ডাইনেষ্টিৰ পিছত কোন ডাইনেষ্টিয়ে কামৰূপ খন ৰুল কৰিছে? কোনখন ডাইনেষ্টি আছিল শালস্তম্ভ ডাইনেষ্টিৰ পিছত? অপশ্যনছবোৰ চাই পেলাই আপোনালোকৰ যিটো মানে ধাৰণা কেনেকুৱা হ'ব পাৰে, ঠিক আছে। পালা ডাইনেষ্টি, বৰ্মন ডাইনেষ্টি, অশোক ডাইনেষ্টি, চুতীয়া ডাইনেষ্টি। তো ডি অপশ্যনটো, সেইটো আছিলে মিডাইভেল পিৰিয়ডত, এইটোতো কেতিয়াও আহিব নোৱাৰে। এইটো আগতে আপোনালোকে যদি গম পায় সেইটো আগতে এলিমিনেট কৰিব পাৰে। তাৰপিছত আছে পালা, বৰ্মন আৰু অশোক ডাইনেষ্টি। তো এই তিনিটা ডাইনেষ্টিৰ ভিতৰত এটা ডাইনেষ্টি হ'ব। তো বৰ্মন ডাইনেষ্টিৰ পিছতে শালস্তম্ভ ডাইনেষ্টি আহিছে, আহিছে কি নে? তো যোনে গম পায় বৰ্মন ডাইনেষ্টিৰ পিছতে শালস্তম্ভ ডাইনেষ্টি আহিছে, তো সেইটো কাট খাই যাব, ঠিক আছে। তো দুটা ডাইনেষ্টিৰ ভিতৰত অশোক ডাইনেষ্টি কোনে ফৰ্ম কৰিছিলে? দানৱ ডাইনেষ্টিৰ পিছত অশোক ডাইনেষ্টি ফৰ্ম কৰিছে, সেইটো কাট খাই যাব। তো থাকিলে কি? পালা ডাইনেষ্টি। দ্য কাৰেক্ট আনসার ইজ পালা ডাইনেষ্টি, দ্য লাষ্ট ডাইনেষ্টি অফ এনশিয়েন্ট আসাম, ঠিক আছে। পালা ডাইনেষ্টিৰ পিছতেই মিডাইভেল পিৰিয়ড ষ্টাৰ্ট হৈছে। অ'কে, নেক্সট কুৱেশ্যন চাওঁ। হু ৱাজ দ্য ফাৰ্ষ্ট মুছলিম ইনভেডাৰ ইন আসাম। তো যেতিয়া মিডাইভেল পিৰিয়ড ষ্টাৰ্ট হৈছে, ফাৰ্ষ্ট মুছলিম যিজন আহিছিলে তেওঁৰ নাম কি আছিলে? আলাউদ্দিন খিলজি, সিকান্দাৰ শ্বাহ, হুছেইন শ্বাহ, বখতিয়াৰ খিলজি। মধ্যকালীন যিটো অসম, মানে মিডাইভেল পিৰিয়ড যিটো অসমৰ মিডাইভেল পিৰিয়ড যিটো যিটো মুছলিমৰ ইনভেজন হৈছিলে, তো মিডাইভেল পিৰিয়ড দুটা বস্তু হৈছিলে। এটা হ'ল ৰাইজ অফ আহোম, ঠিক আছে, আৰু ইনভেজন অফ মুছলিম ৰুলাৰ মানে মোগল, ঠিক আছে। তো এই দুটা বস্তু মিডাইভেল পিৰিয়ডত বেছি হাইলাইটেড হয়। তো আহোম পিৰিয়ডৰ আগত চুতীয়া ডাইনেষ্টি হওক, ঠিক আছে, কোচ ডাইনেষ্টি, কোচ কিংডম, কোচ কিংডম, কাছাৰিজ, তো সেইবোৰ চব মিলি পেলাই এটা মিডাইভেল পিৰিয়ড বনিছে। কিন্তু সবৰ ফাৰ্ষ্টতে ইনভেজন অফ মুছলিম ৰুলাৰে হৈছে। তো ইনভেজন অফ মুছলিম ৰুলাৰ কোন আছিলে ফাৰ্ষ্টত? মহম্মদ বখতিয়াৰ খিলজি,
ঠিক আছে, দ্য কারেক্ট অ্যান্সার ইজ ডি। ওকে, এটু ভালকে মনত রাখিব। কিন্তু ফার্স্ট যিজন আছিলে হুসেন শাহ, তেওঁর টাইমত ফার্স্ট সাকসেস পাইছিলে অসমৰ ওপৰত, ঠিক আছে। ভক্তিয়াৰ খিলজীও হাৰি পেলাই গৈছিলে, ভক্তিয়াৰ খিলজীৰ পিছে পিছে যিজন আহিছিলে তেওঁলোকেও হাৰি গৈছিলে। তো ফার্স্ট হুসেন শাহে সাকসেস পাইছিলে, ঠিক আছে, সেইটো বহুত 3-4 ৰুলাৰৰ পিছতে, ঠিক আছে। নেক্সট কুৱেশ্যন চাওঁ, ইন হুইচ লেংগুৱেজ বুৰঞ্জীজ ৱাৰ ফাৰ্ষ্ট কম্পাইল। তো বুৰঞ্জীজ যিখন আছিলে সেইটো ফাৰ্ষ্ট কোনটো লেংগুৱেজত কম্পাইল কৰা হৈছে, লিখা হৈছিলে বা বনোৱা হৈছিলে, কোনখন? বুৰঞ্জীজ ৱাৰ ফাৰ্ষ্ট কম্পাইল ইন দ্য লেংগুৱেজ অফ, দ্য কাৰেক্ট এনচাৰ ইজ চি, আহোম, ঠিক আছে। আহোমসকলে আহোম লেংগুৱেজত বনোৱাইছিলে, ঠিক আছে। নেক্সট, হুইচ আহোম কিং ৱাজ পপুলাৰলি নোন এজ বামুণী কোঁৱৰ। তো বামুণী কোঁৱৰ বুলি কোনজন আহোম কিঙক কোৱা হয়, কি হ'ব, কোনজন আহোম কিঙক বামুণী কোঁৱৰ বুলি কোৱা হয়? সুজাংফা, চুহুংমুং, সুজাংফা, সুনেনফা। দ্য কারেক্ট এনসার ইজ সুদাংফা, অপশন নম্বর এ। ওকে, নেক্সট, হুইচ আহোম স্বর্গদেও ক্রিয়েটেড দ্য পোস্ট অফ দ্য বরপাত্র গুহায়। কোনজন আহোম স্বর্গদেৱে এইটো পোস্ট যেটো হয় বরপাত্র গুহায়, আজি যিজন আজির দিনত যেটো আমি মানে টাইটেলবোৰ চাওঁ, হাজৰিকা হওক যিবোৰ হওক, সেইবোৰ আগতে এটা এটা পোস্ট আছিলে, ঠিক আছে, বরপাত্র গুহায়ও এটা পোস্ট। তো সেইটো বরপাত্র গুহায় কোন মানে কোনে বনাইছিলে, কোনে ক্রিয়েট কৰিছিলে পোস্টখন? চুকাফা, সুলেংমুং, সুপিমফা, সুহুংমুং। দ্য কারেক্ট এনসার ইজ বি, সুহুংমুং, সুহুংমুনে বনাইছিলে, ঠিক আছে। নেক্সট, শ্রীমন্ত শঙ্করদেব ডাইড ইন দ্য ইয়ার, শ্রীমন্ত শঙ্করদেবে তো মৃত্যু কেতিয়া হৈছিলে, কোনটো চনত হৈছিলে? 1567, 1568, 1569, 1570। বহুত ক্লোজ অপশন দিয়া হৈছে, কি হ'ব, ভালকে এক্সেক্ট অপশন নাজানিলে টুক্কা মাৰি কোনো লাভ নাই। দ্য কারেক্ট এনসার ইজ বি, 1568। এক্সাম হলত এতিয়াৰ এক্সাম আৰু আগত যিবোৰ এক্সাম হৈ গৈছে, এতিয়াৰ এক্সাম মে বি টাফ হ'ব পাৰে, কম্পিটিশ্যনো বহুত হাই হ'ব, ঠিক আছে। তো ভালকে প্ৰিপেৰেশ্যনটো এনেকুৱা হ'ব লাগে যাতে চান্স মিছ হ'ব নালাগে, ঠিক আছে। এক্সিলেণ্ট নকৰিব কৰিব নোৱাৰিলে কোনো চান্সেই নাথাকিব। এতিয়া ইমান কম্পিটিশ্যন টাফ আৰু ইমান অপৰচুনিটিজ দি আছে আপোনালোকৰ কাৰণে, আপোনালোকে এতিয়া যদি এই বস্তুটো নলয় তেতিয়াহ'লে আপোনালোকৰ লাষ্টত গৈ পেলাই ৰিগ্ৰেট। তো সেইটো ৰিগ্ৰেট লাষ্টত গৈ পেলাই ৰিগ্ৰেট কৰিব কোনো লাভ নাই, যেতিয়া চান্স আছে তেতিয়া আপোনালোকে একো ট্ৰাই কৰা নাই, ঠিক আছে। তো সেইকাৰণে মোৰ অফলাইন বেছ জইন চলি আছে, তাত ভালকে ফাউণ্ডেশ্যনত কোৰ্চ চলি আছে। তো কোনোবা যদি ইণ্টাৰেষ্টেড থাকে আপোনালোকে জইন কৰিব পাৰে, অফলাইন বেছত পুৰা ডিটেইলছত বস্তুবোৰ ডিছকাছ কৰা হয়, ঠিক আছে। তো নেক্সট লাষ্ট কুৱেশ্যন চাওঁ, কি আছে, হু ডিজাইন দ্য পাইক ছিষ্টেম ইন আহোম। আহোমত পাইক ছিষ্টেম কোনে ডিজাইন কৰিছিলে? মোমাই তামুলি বৰবৰুৱা, প্ৰতাপ সিংহ, লাচিত বৰফুকন, চক্ৰপাণি বৰবৰুৱা। কোনে পাইক ছিষ্টেম ইণ্ট্ৰডিউচ কৰিছিলে? দ্য কাৰেক্ট এনচাৰ ইজ মোমাই তামুলি বৰবৰুৱা, ঠিক আছে। পাইক ছিষ্টেম কি সেইবোৰ বস্তু ভালকে আমি বেলেগ ভিডিঅ'ত ডিছকাছ কৰি ল'ম, ঠিক আছে। তো ইমানলৈকে আছিলে 10টা কুৱেশ্যনছ, আমি লাষ্ট 2টা কুৱেশ্যন চাই লওঁ, কি ছাৰপ্ৰাইজ 2টা কুৱেশ্যন আছে আপোনালোকৰ কাৰণে, ঠিক আছে। কাৰেণ্ট এফেয়াৰ্ছ যিটো লাষ্ট 2টা কুৱেশ্যন সেইটো কাৰেণ্ট এফেয়াৰ্ছৰ পৰাই থাকে। তো আপোনালোকে চাওক, দুটা দুটা কাৰেণ্ট এফেয়াৰ্ছকে আপোনালোকে বহুত আগুৱাই যাব, ঠিক আছে, ইন কম্পেৰিজন টু আদাৰ্ছ যোনে একোৱেই কৰা নাই, ঠিক আছে। লাষ্ট 2টা কুৱেশ্যন চাই দিওঁ, আপোনালোকে এনচাৰটো কমেণ্ট ছেকশ্যন জনাব। ইণ্ডিয়াছ ফাৰ্ষ্ট চেণ্টাৰ অফ এক্সেলেঞ্চ ইন অনলাইন গেমিং টু বি ছেট আপ, ক'ত ছেট আপ কৰা হৈছে এক্সেলেঞ্চ, ক'ত ছেট আপ কৰা হৈছে ফাৰ্ষ্ট অনলাইন গেমিং ছেট আপ, সেইটো আপোনালোকে ক'ব লাগে। নিউ দিল্লী, শ্বিলং, চেন্নাই, ভুৱনেশ্বৰ, ঠিক আছে। অপশ্যনছবোৰৰ ভিতৰত কাৰেক্ট অপশ্যনছ আপোনালোকে কমেণ্ট ছেকশ্যন জনাব। আৰু লাষ্ট কুৱেশ্যনটো হ'ল, হু এমং দ্য ফলোয়িং হেজ বিন অনাৰ্ড উইথ দ্য প্ৰেষ্টিজিয়াছ গল্ডেন পিকক চি এছ আৰ এৱাৰ্ড। তো কোনজনক যিটো প্ৰেষ্টিজিয়াছ গল্ডেন পিকক চি এছ আৰ এৱাৰ্ড, এইটো চি এছ আৰ মানে কৰ্পৰেট ছ'চিয়েল ৰেছপনচিবিলিটি এৱাৰ্ড দিয়া হৈছে, কোনজনক দিয়া হৈছে? ইনফোচিছ, ষ্টেট বেংক অফ ইণ্ডিয়া, টি চি এছ, ঠিক আছে, টাটা কনচালটেঞ্চি ছাৰ্ভিছ আৰু জিণ্ডেল ষ্টীল পাৱাৰ। তো এই চাৰিটা অপশ্যনত কোনটো কাৰেক্ট অপশ্যন আপোনালোকে কমেণ্ট ছেকশ্যন জনাব, ঠিক আছে। তো ইয়ালৈকে আছিলে ভিডিঅ'টো, আপোনালোকে যদি ভিডিঅ'বোৰ ভাল লাগি আছে ভিডিঅ'বোৰ প্লিজ শ্বেয়াৰ কৰিব, চেনেলখন যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলখন ছাবস্ক্ৰাইব কৰি দিব, আৰু বেছিকৈ শ্বেয়াৰ কৰিব আপোনালোকৰ যিটো ভাই ভণ্টিসকল আছে,
যোন বন্ধু বান্ধৱীসকল আছে, যোনে প্ৰিপেৰেশ্যন কৰি আছে, তেওঁলোকক হেল্প হ'ব, ঠিক আছে? তো আপোনালোকৰ উদ্দেশ্যে বনোৱা হৈ আছে যিটো আপোনালোকক মানে কম সময়ত ভালকে বেছি আউটপুট দিয়া হয়, ঠিক আছে? তো ইয়ালৈকে আছিল ভিডিঅ', দেখা হ'ব আগন্ত ভিডিঅ'ত। তো থেংক ইউ ছ' মাছ ফৰ জইনিং মাই ছেশ্যন, জইনিং দ্য ভিডিঅ', এণ্ড হেভ এ নাইচ ডে। ভালকে থাকক এণ্ড ভালকে পঢ়া শুনা কৰক, টাইম বহুত কম আছে, তো লাগি যাওক এতিয়াৰ পৰাই পুৰা, ঠিক আছে? তো গুড বাই এণ্ড হেভ এ নাইচ ডে'।